এটা কাহিনী হ'ব। এইখন কোনো সাধাৰণ কেঁচা লোহাৰ হা তো সহ্য কৰিব নোৱাৰিলে হেতেন। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? স্বাগতম জনাইছো অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে আসামিজ কালচাৰ ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে নিশ্চয় জ্ঞাত হৈছে যে অহা 5 জুলাইত অসমীয়া নতুন ছবি ইমন আহি আছে। আপোনাৰ মনলৈ নিশ্চয় প্ৰশ্ন আহিছে চাকৈ ইমন কোন হয়। বন্ধুসকল, আজি এই ভিডিঅ'টোৰ জৰিয়তে ইমন ছবিত অভিনয় কৰা জনপ্ৰিয় অভিনেতা অভিনেত্ৰীৰ বিষয়ে আলোচনা কৰিম। কোনগৰাকী জনপ্ৰিয় অভিনেতা অভিনেত্ৰীয়ে ইমনত অভিনয় কৰিছে সেই বিষয়ে এই ভিডিঅ'টোত জানিব পাৰিব। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। বন্ধুসকল, অৰ্ণৱ আয়ানে সমীৰণৰ চৰিত্ৰত অভিনয় কৰিছে। জনপ্ৰিয় প্ৰবীণ অভিনেত্ৰী প্ৰতিভা চৌধুৰীয়ে জীৱনৰ মা অৰ্থাৎ জ্যোতিকাৰ চৰিত্ৰত অভিনয় কৰিছে। তই বিচনাৰ তলত কি কৰি আছ? সিদ্ধান্ত কলিতাই ৰূপমৰ চৰিত্ৰত অভিনয় কৰিছে। জুন বৰাই অৰবিন্দৰ চৰিত্ৰত অভিনয় কৰিছে। অভিনেত্ৰী লিপিকা বৰামেধিয়ে মধুস্মিতাৰ চৰিত্ৰত অভিনয় কৰিছে। জনপ্ৰিয় অভিনেত্ৰী মুন্নি কলিতাই বহুদিনৰ মূৰত ইমন ছবিত প্ৰেৰণাৰ চৰিত্ৰত অভিনয় কৰা দেখা যাব। স্নিগ্ধা গগৈয়ে ৰাণীৰ চৰিত্ৰত অভিনয় কৰিছে। ৰণা, মোৰ দুজনী ৰাণী, তোক ধৰিলে তিনিজনী। অভিনেতা দেৱজিৎ মজুমদাৰে ৰাজদীপৰ চৰিত্ৰত অভিনয়, প্ৰবীণ অভিনেত্ৰী মাধুৰিমা চৌধুৰীয়ে উমাৰ চৰিত্ৰত অভিনয় কৰিছে। ইমনৰ চৰিত্ৰত অভিনয় কৰিছে এগৰাকী সৰু কণমানি অভিনেত্ৰীয়ে, তাইৰ নাম হৈছে বেদাংশী প্ৰিয়দৰ্শনী শইকীয়া। বন্ধুবন্ধুসকল, ইমন ছবিত বেহাৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতা কে কে আৰু মোহনক দেখা পাব। বেহাৰবাৰী আউটপোষ্টৰ কে কে অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মাই জীৱন নামৰ চৰিত্ৰত অভিনয় কৰিছে। এইখন কোনো সাধাৰণ কেঁচা লোহাৰৰ চুৰি নহয়। মাইৰাৰ বেমাৰ বুলি ফাকিৰে মাতি আনিব লগা হৈছে। মোহন অৰ্থাৎ দীপজ্যোতি কেওঁতে নগেন নামৰ চৰিত্ৰত অভিনয় কৰিছে। ইমানটো ডাঙৰ ঘৰত আমি দুটা অকলে আছো, এনেকুৱা এটা এক্সিডেণ্ট। বন্ধু বান্ধৱীসকল, এয়াই আছিল 5 জুলাইত আহিবলগীয়া নতুন ছবি ইমনত অভিনয় কৰা অভিনেতা অভিনেত্ৰীসকলৰ পৰিচয়। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।